এইখিনিতে পঞ্চায়তৰ ফালৰ পৰা যি ঘৰ আহিছে প্ৰায়খিনি ধৰক সম্পূৰ্ণ হৈছে বুলি শুনিছোঁ, আমি ক'ব পাৰিছোঁ, কিন্তু মাত্ৰ দুশ মানুহক ঘৰটো সম্পূৰ্ণ কৰিব পৰা নাই। তেখেতলোকক প্ৰথমতে ঘোষণা হৈছে, তেখেতলোকক খানাত গৈ কিমান দিনৰ ভিতৰত সম্পূৰ্ণ হ'ব সেই কথা দেখি জনাবলৈ পোৱা হৈছে। তাৰপিছত আমি যি ব্যৱস্থা কৰিব লাগে বা আইন অধিনৰ মাজেদি যি প্ৰচেষ্টা আছে আমি সেইমতে কাম কৰিবলৈ। মই বকুল পঞ্চায়তৰ সভানেত্ৰী এসামী সোণল বৰুৱা। আজি মই নিৰ্ময় ঘৰৰ যি মোৰ কাৰ্যকালত 19-20 বছৰ যিমানকেইটা ঘৰ আহিছিলে এই দুটা ঘৰে আজি কমপ্লিট হোৱা নাই। সেইকাৰণে মই আজি প্ৰশাসনৰ সহায় লৈ মই আজি ইয়ালৈ ঘৰলৈ আহিবলগীয়া বাধ্য হ'লোঁ। কাৰণ ঘৰ আপোনালোকৰ বেনিফিচিয়াৰীয়ে ঘৰ হয়, আমি থাকিবলৈ নাহোঁ। কাৰণ সেইকাৰণে আমি বাধ্য হ'লোঁ যাতে আপোনালোকে ঘৰটো সম্পূৰ্ণভাৱে হ'ব লাগে। সেইকাৰণে মই আৰু যি মোৰ কাৰ্যকালত 150টা ঘৰ অনাগত আহিছে সেই ঘৰকেইটা যাতে হ'ব লাগে। আৰু মোৰ এই চৰকাৰৰ দিনত ইমান ধুনীয়া পুঁজি এটা দিছে, এই পুঁজিত যাতে আপোনালোকে সুন্দৰভাৱে ঘৰটো বনাবলৈ পাৰিব লাগে। আৰু আমাৰ ইয়াত চৰকাৰী বিষয়ে আপোনালোকক যদি সহায় সহযোগিতা লাগে আমি নিশ্চয় কৰিম। আমি আমাৰ এই বাইদেউ আছে, আমাৰ অফিচৰ গোটেই টীমটো আছোঁ আমি ধুনীয়াকৈ। সেইকাৰণে আমি বেনিফিচিয়াৰী এইটো যাতে আজি আইনৰ আৰু আপোনালোকৰ ওচৰত আহিবলগীয়া বাধ্য হ'লোঁ যাতে এনেকুৱা যাতে কৰিব নালাগে। আপোনাৰ সুন্দৰভাৱে যিমান টি এমাউণ্টত দিছে ঘৰটো হ'ব লাগে, সেয়ে মই আহিবলৈ আজি বাধ্য হ'লোঁ। আৰু মই সকল পঞ্চায়তৰ মোৰ 4 বছৰ যিটো কাৰ্যকালত এই যিমানকেইটা ঘৰ আহিছে আৰু মই 1 বছৰত মই সকলোকেইটা মই হৈ যাবলৈ মই আশাবাদী। আপোনাৰ পঞ্চায়তত 150টা ঘৰ আহিছে যিটো, আৰু এই 150টা ঘৰৰ ভিতৰত কিমানটা ঘৰ অসম্পূৰ্ণ হৈছে? এই 50টা ঘৰ বৰ্তমান নতুন লিষ্টত 20-21 বৰ্ষ আহিছেহে, এতিয়া আমাৰ একাউণ্টত সোমাইছে পইচাটো। আমাৰ 19-20 বৰ্ষ যি ঘৰ আছিলে আমাৰ 26টা, তাৰে 24টা কমপ্লিট হৈছে। আমাৰ এই 2টা ঘৰে খালি অসম্পূৰ্ণ হৈ আছে। তাকে আজি আইনৰ ব্যৱস্থা এটা লৈছোঁ, তেওঁ আজি পুলিচ প্ৰশাসনে সময় দিছে যাতে আমাৰ কিমান দিনত আপুনি ঘৰটো উলিয়াই দিব পাৰে তাতে এটা চুক্তি কৰিব, যাতে আমাৰ বেনিফিচিয়াৰীও যাতে এই কথাত যাতে আজি চুক্তি কৰি আহে, সেয়ে মই আশাবাদী।